Hello students, how are you? Yar agor video tumalok fractions kenege compare kore tar duta trick hikai disilo hena noy eta numerator ekke thaka aru eta denominator ekke thaka tumaloke jodi hikisa bhalke boriya jodi hikana hikiloba moi link dinim aji ami hikim equivalent fraction manenu ki tar bikoy hikim tar bisod ami equivalent fraction kenege ulai multiplication kore belek number edi heitu hikim to column loisu column edi likhile phalke dekha baba mane noy fractions hoisena likhate mor to etia equivalent fraction mane ki hikim etu tumaloke prathomote bujiloba phalke তার পিছতে ইকুইভ্যালেন্ট ফ্র্যাকশন কেনে কে উলাই হেইটুত গুরুত্ব দিবা কারণ বুঝি না পারলে পিছত মুখস্থ করিব লাগিব তো ইকুইভ্যালেন্ট মানে নু কি জানেন নাই ইকুইভ্যালেন্ট মানে প্রায় মানে সেম বস্তু নিছিনা তোমালকে ইয়া আচ্ছা মই তোমালোকক ডাইরেক্ট বুঝাই দিও বেলেগ এক্সাম্পল নি দিও এটা ডায়াগ্রামৰ সহায়ত বুঝাই দিও ডায়াগ্রাম মানে এটা ছবি ইয়াতে যেনে কেনে বুঝাই দিছিল তো এনেকুৱা তোচোৱা ইয়াতে এটা মই ঘৰ বনাইছোঁ ইয়াতেও এটা একে সমান চাইজৰ ঘৰ বনাইছোঁ হয়নে ইয়াতে আমি ঘৰটো দুটা ভাগ কৰিছোঁ আৰু ইয়াতে আমি চাৰিটা ভাগ কৰিছোঁ তাৰ দুটা এটা দুটা তিনি চাৰিটা হৈছে তো ইয়াৰে সমান চাইজ কৈ দিছোঁ আগতে কিন্তু এইটো সৰু নহয় এইটো ডাঙৰ নহয় দুটা সমান যদি দেখাত সৰু ডাঙৰ হৈছে তোমালোকে মানি লোৱা এই দুটা সমান তো ইয়াৰে এটা পৰ্চন মই রং করে দিছো কলমে ওকে এই টু পর্সন রং করে দিছো আর ইয়ারে দুটা পর্সন রং করে দিছো পর্সন মানে ভাগ হব দুটা পর্সন রং করে দিছো এটু এতিয়া যেতিয়া মই এইটো ফ্র্যাকশনত লিখিম কেনেকে লিখিম তোমালোকে জানা মই শিকাইছো হয় নহয় ইয়াতে এটা ভাগ আছে এটা উপরত লিখিম আর টোটাল কেইটা ভাগ আছে দুটা সেইটো আমি তলত লিখিম হয়নে নিউমারেটর এন্ড ডিনোমিনেটর ভিডিও শিকাইছো তাৰপিছত ইয়াতে চোৱা ইয়াতে দুটা ভাগ আছে এইটো দুটা হয়নে নহয় আৰু টোটেল কেইটা আছে এটা দুটা তিনিটা চাৰিটা চাৰিটা টু বাই ফ'ৰ তো এই দুটা যোন দুটা ফ্ৰেকশ্যন হ'ল সেই দুটা দেখাত বেলেগ হয়নে নহয় ওৱান বাই টু ওলাইছে ইয়াতে ইয়াতে টু বাই ফ'ৰ ওলাইছে সম্পূৰ্ণ বেলেগ দেখাত হয়নে কিন্তু বস্তুখিনি চোৱা ইয়াৰে ভিতৰত যিমান ঠাই আমি ৰং কৰিছোঁ ইয়াতো সিমান ঠাই ৰং কৰিছোঁ নে নাই ইয়াতে এটা দুটা ভাগ কৰি এইখিনি গোটেই লৈছোঁ ইয়াতে চাৰিটা ভাগ কৰি আধা ভাগটো ইফালে গৈছে আধা ইফালে গৈছে মানে দুয়োটাতে দুয়োটা ছবিতে ক'ব গ'লে আধা আধা লৈছোঁ আমি হয়নে নহয় হয়নে তো এই বস্তুটোকে মানে একে বস্তু আমি বেলেগ বেলেগ ফ্ৰেকশ্যনেল নাম্বাৰেদি লিখিছোঁ হয়নে নহয় এইখিনিও আধাই কিন্তু আমি এনেকৈ হাফ লিখিছোঁ এইখিনিও আধাই কিন্তু এইখিনি আমি টু বাই ফ'ৰ লিখিছোঁ এনেকৈ লিখা ষ্টাইলটোক পদ্ধতিটোক আমি ইকুইভেলেণ্ট ফ্ৰেকশ্যন বুলি কওঁ মানে এইটো ফ্ৰেকশ্যনৰ এইটো ফ্ৰেকশ্যন ইকুইভেলেণ্ট ফ্ৰেকশ্যন বুলি কোৱা যাব বুজি পালা তো ইয়াৰে আমি ইকুইভেলেণ্ট ফ্ৰেকশ্যন অকল এটা বা দুটা নহয় বহুত ওলাই থাকিব পাৰোঁ সেইটো কেনেকৈ ওলাব পাৰোঁ সেইটো মাল্টিপ্লিকেশ্যন ইউজ কৰি ওলাব পাৰোঁ এতিয়া আমি কেনেকৈ মাল্টিপ্লিকেশ্যন ইউজ কৰি ইকুইভেলেণ্ট ফ্ৰেকশ্যনবোৰ ওলাব পাৰোঁ সেইটো আমি নেক্সট পেজত শিকিম চোৱা এতিয়া তো এইটো বহুত ইজি হয় তোমালোকে আমি কি লৈছিলোঁ প্ৰথমতে হাফ লৈছিলোঁ হয়নে নহয় ওৱান বাই টু মানে হাফ তো হাফটো আমি যদি ইয়াৰে নেক্সট ইকুইভেলেণ্ট ফ্ৰেকশ্যন ওলাব লাগে জাষ্ট জিৰ' আৰু ওৱান বাদ দি তাৰপিছত যিমান নাম্বাৰ আছে নেচাৰেল নাম্বাৰ বা নেচাৰেল নাম্বাৰ আছে সেইখিনি দি মাল্টিপ্লাই কৰি গ'লে হ'ল কিন্তু চোৱা অকল তোমালোকে অকল এটা বা নিউমেৰেটৰক অকল কৰিলে নহ'ব বা অকল ডিনোমিনেটৰক কৰিলে নহ'ব দুয়োটাকে কৰিব লাগিব আৰু ছেম নাম্বাৰেদি কৰিব লাগিব যদি তুমি নিউমাৰেটৰ ওৱানক টুৰে মাল্টিপ্লাই কৰা ডিনোমিনেটৰ টুটোক টুৰে মাল্টিপ্লাই কৰিব লাগিব এতিয়া চোৱা জিৰ' আৰু ওৱানটো এক্সক্লিউড কৰি হয়নে নহয় এক্সক্লিউড মানে আমি বাদ দি জিৰ' মানে কি জিৰ' মানে জিৰ' যদি মাল্টিপ্লাই কৰিলেতো জিৰ' হৈ যাব এইটো একো ইকুইভেলেণ্ট নহয় সেইকাৰণে আমি জিৰ'টো কাটি দিলোঁ ওৱানেৰে মাল্টিপ্লাই কৰিলে চোৱা ওৱান বাই টুক ওৱানেৰে মাল্টিপ্লাই কৰিলে আমি ওৱান বাই টুৱে পাম কাৰণ মাল্টিপ্লিকেশ্যনত এটা ট্ৰিক আছিল নহয় যিকোনো এটা নাম্বাৰক যদি ওৱানেৰে মাল্টিপ্লাই কৰোঁ সেই নাম্বাৰটোৱে পাওঁ হয়নে নহয় তো সেইকাৰণে ওৱানেৰে নকৰোঁ এই দুটা নাম্বাৰ সেইকাৰণে আমি কাটি দিলোঁ দি কিনে
এই দুটাৰ পিছত যিমান নাম্বাৰ আছে সবৰে মাল্টিপ্লাই কৰি চাব পাৰা এতিয়া চোৱা 1 বাই 2 আমি নেক্সট ইকুইভেলেন্ট কি ওলাব পাৰো 1 ৰ পিছত কি আছে 2 হয়নে তো আমি 2 ৰে 1 2 ক মাল্টিপ্লাই কৰিছো 2 ৰে 2 2 ক কৰিছো তো কিমান হ'ব 2 ৰে 1 ক কৰিলে 2 1 যা 2 2 ৰে 2 কৰিলে 2 2 যা 4 হয়নে নহয় 1 বাই মানে 1 বাই 2 তোৰ নেক্সট ইকুইভেলেন্ট ফ্ৰেকচন 2 বাই 4 সেইটো আমি এই ডায়াগ্ৰামটোত দেখাই দিছো চোৱা 2 বাই 4 ওলাইছিলে ছবিৰ দ্বাৰা হয়নে নহয় ইকুৱেল মানে এতিয়া আমি ইয়াৰে নেক্সটটো কি হ'ব চাওঁ এইটো ছেকেণ্ডটোহে আছিলে এই 1 বাই 2ৰ আমি আৰু ওলাব পাৰোঁ ইকুইভেলেণ্ট ফ্ৰেকচন এইবাৰ আমি ইয়াতে 2 ৰে কৰিছিলোঁ এইবাৰ কিহেৰে কৰিম কোৱা এইবাৰ 3 ৰে কৰিম হয়নে নহয় তো ইয়াতে 1 ইনটু 3 3 2 ইনটু 3 6 হয়নে 3 বাই 6 এগেইন আমি আৰু কৰি যাব পাৰোঁ এনেকৈ কৰিয়ে থাকিব পাৰা তোমালোকে ইয়াতে 4 ৰে কৰিব পাৰিবা এইবাৰ কৰিব পাৰিবা চোৱা 4 ইনটু 1 4 4 টু যা 8 এতিয়া এইকেইটাৰ এটা বঢ়িয়া চাই মেজিক ট্ৰিক দেখাই দিওঁ তোমালোকক চোৱা 1 বাই 2 আছিলে আমি এইটোক 2 ৰে মাল্টিপ্লাই কৰোঁতে ওপৰে আৰু তলতে 2 বাই 4 পাইছিলোঁ হয়নে এতিয়া যদি সেই 2 ৰে এই দুটাকে আমি ডিভাইড কৰি দিওঁ 2 ৰে যদি 2ক ডিভাইড কৰোঁ কিমান হ'ব 1 2 ৰে যদি 4ক ডিভাইড কৰোঁ কিমান হ'ব 2 হয়নে নহয় এইখিনি এক্সট্ৰাকৈ এইখিনি ইকুইভেলেণ্ট নহয় এইখিনি তোমালোকক বুজাৰ কাৰণে দিছোঁ আৰু ইয়াতে 3 ৰে মাল্টিপ্লাই কৰিছিলোঁ ইয়াতে যদি 3 ৰে ইকুইভেলেণ্ট ফ্ৰেকচন যোনটো ওলাইছিল তাক ডিভাইড কৰোঁ 3 ৰে 3 1 বাৰ 3 ৰে 6ক কিমান বাৰ 2 বাৰ হয়নে এইবাৰ ইয়াতে 4 ৰে মাল্টিপ্লাই কৰিছিলোঁ তো ইয়াতে যদি এইটোক আমি 4 ৰে ডিভাইড কৰোঁ ওপৰৰ নিউমাৰেটৰটোক 4 ৰে ডিভাইড কৰিলে 1 বাজিব ডিনমিনেটৰক 4 ৰে ডিভাইড কৰিলে 2 বাৰ চোৱা আমি যোনটো নম্বৰৰ ইকুইভেলেণ্ট ফ্ৰেকচন ওলাইছিলোঁ সেই নম্বৰটোৱে পাই আছোঁনে 1 বাই 2 1 বাই 2 1 বাই 2 সেইটোৱে দেখাই দিলোঁ তোমালোকক মানে এই নম্বৰটোৰ ইকুইভেলেণ্ট ফ্ৰেকচন ওলাবৰ কাৰণে যোনটো নম্বৰেদি আমি মাল্টিপ্লাই কৰোঁ য'ত কিমানেদি কৰিছোঁ এইটোত চোৱা এইটোত 4 ৰে কৰিছোঁ যিমান হৈছে সেইটোক আকৌ যদি আমি সেইটো নাম্বাৰৰে যোনটো নাম্বাৰেৰে মাল্টিপ্লাই কৰোঁতে আমি এইটো পাইছোঁ সেই 4টোৰে আকৌ ডিভাইড কৰি দিওঁ ওপৰত একবাৰ তলত একবাৰ ডিভাইড কৰি দিওঁ দিলে আমি সেই ইকুইভেলেণ্ট ফ্ৰেকচনটো মানে প্ৰথম যোনটো ফ্ৰেকচন আছিল সেই ফ্ৰেকচনটোৱে পাওঁ হয়নে 1 বাই 2 প্ৰত্যেকটা কেছতে চোৱা এইটোক 1 বাই 1 বাই 2ক 3ৰে কৰোঁতে আকৌ আমি 3 বাই 6 পাইছিলোঁ এইটোক আকৌ 3ৰে ডিভাইড কৰোঁতে 1 বাই 2ৰে পাইছোঁ ইয়াতে 2ৰে কৰোঁতে 2 বাই 4 হৈছিলে হয়নে ইয়াতে সেই 2 2ৰে যদি এই 2 2ৰে যদি আমি দুটাকে ডিভাইড কৰি দিওঁ 2 2ক একবাৰ আৰু 4 2ক একবাৰ 2ক কৰোঁতে আমি 1 পাইছোঁ 4ক কৰোঁতে আমি 2 পাইছোঁ 1 বাই 2ৰে পাইছোঁ তো এনেকৈ আমি ইকুইভেলেণ্ট ফ্ৰেকচন ওলাব পাৰোঁ তো তোমালোকে মোক 1 বাই 6ৰ নেক্সট 3টা ইকুইভেলেণ্ট ফ্ৰেকচন ওলাই দিবা ইয়াৰে পিছত কি হ'ব ইয়াৰ তাৰপিছত কি হ'ব আৰু তাৰপিছত কি এইটো যেনেকৈ 1 বাই 2ৰ নেক্সট 3টা আমি ওলালোঁ নে নাই এইটো ফাৰ্ষ্ট ইকুইভেলেণ্ট এইটো ছেকেণ্ড এইটো থাৰ্ড তোমালোকে 1 বাই 6ৰ ওলাই কিনে মোক কমেণ্ট ছেকশ্যনত ক'বা থেংক ইউ